নমস্কাৰ আহি গ'লো মই আৰু এটা নতুন ৰেচিপি লৈ মাধৱীজ কিচেন এণ্ড ব্লগছত আৰু আজি আপোনালোকক মই ৰঙালাওৰ দুটা ৰেচিপি বনাই দেখুৱাম গতিকে বলক মোৰ পাকঘৰলৈ ৰঙালাওৰ এই ৰেচিপিটো বনাবৰ বাবে মই প্ৰথমতে ঔটেঙা লৈছোঁ এফাল আৰু ঔটেঙাটো সৰু সৰু টুকুৰা কৰি কাটি লৈ এনেদৰে পটাত থেতেলিয়াই লৈছোঁ এফাল ঔটেঙাৰে 3জন মানৰ বাবে ধুনীয়াকৈ বনাব পাৰি এয়া মই পটাত থেতেলিয়াই এইখিনি লৈ ললো আৰু এয়া দেখিছে নহয় ৰঙালাও পাতল পাতলকৈ চকলিয়াই লৈছোঁ চকলিয়াই উঠি নধুব আগতে ধুই ল'ব গোটে তাৰ পাছত ফালি ল'ব এতিয়া মই বেসন লৈছোঁ 4 চামুচ আৰু ইয়াতে মই চাউলৰ গুড়ি দি লৈছোঁ প্ৰায় 2 চামুচ তাৰ পাছত ইয়াত দিম মই হালধি গুড়ি এয়া ৰঙা জলকীয়াৰ গুড়ি আৰু এয়া জিৰা গুড়ি আৰু ইয়াতে মই আকৌ দি ল'ম অকমান নিমখ আৰু ভালদৰে নিমখখিনি দি মিহলাই ল'ম তাৰ পাছত মই ইয়াতে অকমান পানী দি এটা ঘোল তৈয়াৰ কৰি ল'ম এনেদৰে অলপকৈ পানী মিহলাই মই এটা ঘোল তৈয়াৰ কৰি লৈছোঁ আৰু ঘোলটো এনেকুৱা হ'ব লাগিব বৰ বেছি পাতল কৰিব নালাগে এয়া মই ৰঙালাও লৈ লৈছোঁ ঘোলখিনিও লৈ লৈছোঁ আৰু কেৰাহী এখনত মই মিঠাতেল গৰম হ'বলৈ দিছোঁ এনেদৰে আৰু এতিয়া বেসনৰ এই ঘোলটোত মই ৰঙালাওৰ টুকুৰাবোৰ এনেদৰে ডুবাই দিম আৰু এটা দুটাকৈ ভাজি ল'ম ভাজিবৰ সময়ত জুইটো আপোনালোকে কমাই ল'ব নহ'লে পটককৈ দেই যাব পাৰে আৰু মাজে মাজে এনেদৰে লুটিয়াই ৰংচোৱা হোৱালৈকে ভাজি থাকিব আৰু ভজা হ'লে এনেদৰে কাঁহী এখনত থৈ দিব বাকিখিনি ৰঙালাওৰ টুকুৰাও মই জুইত ৰংচোৱা হোৱালৈকে ভাজি ল'লোঁ এনেদৰে গোটেইখিনি ৰঙালাওৰ টুকুৰা ভাজি ল'ব এয়া চাওক ধুনীয়া মচমচীয়া হৈছে এতিয়া মই সেইখন কৰাহিতে পাঁচফোৰণ অকণ দি ল'লোঁ আৰু ইয়াতে মই কেঁচা জলকীয়া দুটা ফালি দিছোঁ তাৰ পাছত ঔটেঙাখিনি দি ল'লোঁ থেতেলিয়াই থোৱা ঔটেঙাৰ টুকুৰাকেইটা সেয়া দি ল'লোঁ লৈ ভালদৰে লৰাই অকণমান ভাজি ল'লোঁ আৰু ইয়াতে এতিয়া মই দিম সোৱাদ অনুসৰি নিমখ হালধি গুড়ি তাৰ পাছত অকণমান লৰাই ভাজি ল'ম আৰু ইয়াতে এতিয়া মই দি লৈছোঁ পানী মই 2জনৰ জোখাৰে 2 বাটি দিম আপোনালোকে 3 বাটিমান দিলেও হৈ যাব বৰ বেছি পানী দিব নালাগে এতিয়া এইখিনি ভালদৰে এবাৰ উতল আহিলে মই ইয়াতে অকমান চাউলৰ গুড়ি দি দিম আৰু গুড়িখিনি মই এনেদৰে অকমান পানী দি এটা পেষ্ট তৈয়াৰ কৰি ল'ম পানী অলপ দি এনেদৰে পেষ্ট এটা বনাই লৈছোঁ কিছুমানে চাউল পানীত তিয়াই থৈ পটাত বটি লৈ আৰু সেই বটা চাউলও এনেদৰে দি দিয়ে যদি আপোনালোকে ইয়াতে সিজোৱা আলু ব্যৱহাৰ কৰে তেতিয়াহ'লে চাউলৰ গুড়ি নিদিলেও হয় ঢাকনি লগাই দিছোঁ আৰু 2 মিনিটমান ভালদৰে উতলিবলৈ দিম 2 মিনিটমান উতল অহাৰ পিছত অলপমান আঞ্জাখন ডাঠ হৈছে ঘন হৈছে ৰঙালাওৰ কেইটামান টুকুৰা ইয়াতে দি দিম এয়া বেসনেদি ভাজি লোৱা ৰঙালাওৰ 4-5টামান টুকুৰা মই ইয়াতে দি দিছোঁ আৰু ওপৰত দি লৈছোঁ কেঁচা ধনিয়াৰ পাত 2 মিনিটমান উতলিবলৈ দিম মিডিয়াম জুইত আৰু 2 মিনিটমান ভালদৰে উতল অহাৰ পাছতে মই জুই বন্ধ কৰি দিম
ঢাকনিখন অকণমান খোল খুৱাই থ'ব, সম্পূৰ্ণ লগাই নিদিলেও হ'ব। এইখন আঞ্জা মোৰ হৈ গ'ল। এতিয়া মই কাঁচৰ বাতি এটাত অলপমান আঞ্জা উলিয়াই লৈছোঁ। এনেদৰে অসমীয়া আহাৰ বিভিন্ন পদ্ধতিৰে মুখৰোচকভাৱে বনাই খাব পাৰি। আপোনালোকেও বনাই খাব। মোৰ এই আঞ্জাখন এতিয়া গৰমে গৰমে ভাতৰ লগত এনেদৰে পৰিৱেশন কৰিবৰ বাবে প্ৰস্তুত হৈ গ'ল। আৰু মই কেইটামান ৰঙালাওৰ টুকুৰা এনেদৰে বেচনেৰে ভাজি বেলেগে থৈ দিছিলোঁ। এইকেইটাও ধুনীয়াকৈ ভাতৰ লগত খাব পাৰি, নাইবা চাহৰ লগতো আবেলি খাব পাৰি। আপোনালোকে এনেদৰে বনাই খাব। ভিডিঅ' এটা প্ৰস্তুত কৰি এডিটিং কৰা, ভইচ ৰেকৰ্ডিং কৰা, এনেদৰে বহুত সময় যায়, বহুত কষ্ট হয়। গতিকে আপোনালোকে সহযোগ কৰিব, লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব বুলি আশা ৰাখিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক পুনৰবাৰ ধন্যবাদ।